नमस्कार ज्ञान पांडालय स्वागतम एतिया तुमालोके तुमालोकर बिषयबुर घरत थाकिये पढ़िबो पारिबा आरो प्रतितु बिषयर नोट्स अनुशीलनीर प्रश्न उत्तर आरो क्वेश्चन पेपर सल्यूशन ए सकलो बिलाक तुमालोके लाभ करिबा इयार उपरिओ किबा जदि टपिक बुझि नपुआ तेतिया तुमालोके आमाक पुनपटिया कय खुदिबो पारिबा ए सकलोबोर सुविधा लाभ करिबोलै तुमालोके एतियाय प्ले स्टोरर पर ज्ञान पांडा एप तो डाउनलोड कर लिया और परीक्षार बारे प्रस्तुति आरम्भ करा एतिया आहा भिडिओ तो आरम्भ करूँ। आमी एतिया लेके एसार्टिव सेन्टेन्स और इंटरोगेटिव सेन्टेन्सर विषय शिकिलो हलने एतिया सोआ केतियाबा आमी एनेका परिस्थिति हय कारोबाक धरा आमी अर्डार बा आदेश दिब लगा हय उदाहरण स्वरूपे धरा तुमी पढ़ी आसा रूम एटार भर तुम सोमाय पढ़ी आसा दर्जा मारि दर्जा बंध कर धुनिया के पढ़ी आसा ठीक आसे बाहर धरा हुलस्थूल कर तुम दर्जा बंध कर पढ़ी आसा इतना घपके तुम भाईटी भंटी सोमाय और दर्जा खुल थ तो तुम खंग उठने कारण बाहर हुलस्थूल बाहर हुलस्थूल ताते तुम भाईटी दर्जा खुली दुफालक मिली थी तो तुम खंग उठ तुम तक कि कबा तत्णात दर्जा बंध करा हलने तुम तक आदेश दिबा तत्णात दर्जा बंध करा तो सीट कि हल सीट आदेश दिया बुझाले बुझाले ने आको धरा तुम कुरब गा ठीक है तुम कुरबा फुरीब गा आलह घर और तुम खूब पिया लगे तुम गई आलह घर बहिसे तेतिया तुमी पानी एगिलास खुजिबले तुमी कि कबा तेतिया तुमी आलोही घरत गई कि कबा जे अनुग्रह करि पानी एगिलास दियकसुन हयने अनुग्रह करि पानी एगिलास दियकसुन अर्थात एतु कि बुझाइसे जे अनुरोध करा बुझाइसे हयने आलोही घरक अनुरोध करा बुझाइसे जे अनुग्रह करि पानी एगिलास दियकसुन अर्थात आमी अनुरोध करिसु पानी एगिलास दिबले हयने तो ठीक तेनेके तुमी धरा तुमार भाईटी बा भंटी बा तुमार खोरु सकलक तुमी कइसा जे हदाय खसा कथा कबा सदा सचा कथा कबा तो यू कि बुझाई से यू उपदेश दिया बुझाई है सीतक उपदेश दिया बुझाई से एक भल कथा क्या बुझाई तो तो हो गल कि उपदेश दिया वाक्य हल्ले ना तो एने जीवन वाक्य आम पा जीवक आदेश दिया उपदेश दिया अनुरोध कर बुझा तेनेरण वाक्यक आम कि कौ इम्परेटिव सेन्टेन्स कौ कि कौ इम्परेटिव सेन्टेन्स आई एम पीई आर ए टी आई भि एस इ एन टी एन सी इम्परेटिव सेन्टेन्स जे जीवन सेन्टेन्से आदेश दिया उपदेश दिया अनुरोध कर बुझा तेनेबूर सेन्टेन्स वाक्यक इम्परेटिव सेन्टेन्स बोले कि कैसो जे जीवन सेन्टेन्से आदेश दिया हमने अर्डार ओ आर डि आर अर्डार अर्डार मानने आदेश दिया ठीक है उपदेश दिया उपदेश दियार इंग्रजी हल एडभाइस ए डि भि आई एस सी ठीक है उपदेश दिया लिखी से अनुरोध करा तो रिकुवेस्ट अनुरोध करा रिकुवेस्ट बुझा तेनेबूर सेन्टेन्सक वाक्यक इम्परेटिव सेन्टेन्स बोले तेनेबूर सेन्टेन्सक इम्परेटिव सेन्टेन्स बोले जेने चुआ दर्जा बंध करा दर्जा बंध करा चुआ अर्डार दिया बुझा से हैने अर्डार दियार दौरे से तो यू इम्परेटिव सेन्टेन्स तत्णात तुआ तत्णात अर्थात लगे लगे तुआ अर्थात अर्डार दिया बुझा से हैने कारोबा कैसा तुम तत्णात तुआ अर्थात यू एट अर्डार दियार दौरे से तो मूक एगिलास पानी दिया मूक एगिलास पानी दिया तो यू अनुरोध कर दौरे हैने अनुरोध कर दौरे तो यूटे रिकुवेस्ट बुझा से ठीक है ठीक तैने सदा सचा कथा कबा सदा सचा कथा कबा यू कि एडभाइस हैने उपदेश उपदेश दिया बुझा से ठीक है तो एनेर सेन्टेन्स कि कह इम्परेटिव सेन्टेन्स क्या है हलने इतना चुना इतना मैं एडभाइस तो ए डि भि आई सी लिखिल देखिलेने और इतना मैं लिखी चुना ए डि भि आई ए सी देखिसेने इतना एडभाइस ए एडभाइस जी सी आस बुझाने यू ए डि भि आई सी ये जी एडभाइस ये बुझा उपदेश ठीक है ये बुझा उपदेश उपदेश और आम यू शिकीम यू नाउन ठीक है यू नाउन है और ये जी एडभाइस ए डि भि आई ए सी ए डि भि आई ए सी ए डि भि आई एस इ तो एस आस देखने ये बुझा उपदेश दिया ठीक है यू हो गल उपदेश दिया उपदेश दिया हमने उपदेश दिया उपदेश दिया और यू हो गल भार्ब ठीक है यू हल भार्ब ए डि भि आई एस सी एडभाइस मानने उपदेश दिया बुझा इ भार्ब है सदा और ए डि भि आई एस सी एट एडभाइस यू उपदेश बुझा केवल ठीक है तो यू हो गल नाउन ये मन रखा एक दरकारी कथा ठीक है तो इतना आम इम्परेटिव सेन्टेन्स घूरी जाऊँ
ঠিক আছে, তোমালোকে লিখিলে লিখি লোৱা, এই দুটা দৰকাৰ হৈ থাকিব। ঠিক আছে, এ চি মানে হৈছে উপদেশ দিয়া আৰু চি থাকিলে সদায় উপদেশ হয়, হ'লে। এতিয়া আমি এনেকুৱা ধৰণৰ বাক্যবিলাকনো কেনেকৈ আমি ইংৰাজীত বনাম তাৰ বিষয়ে আমি চাওঁ আহা। তো চোৱা, মই ইয়াত লিখিম ষ্ট্ৰাকচাৰ, ঠিক আছে, এচ টি আৰ ইউ চি টি ইউ আৰ ই। কি লিখিছোঁ? এচ টি আৰ ইউ চি টি ইউ আৰ ই, ঠিক আছে। ষ্ট্ৰাকচাৰ মানে হৈছে গঠন, ঠিক আছে, অৰ্থাৎ এই বাক্যবিলাকৰ গঠনটো কেনেকুৱা হ'ব আমি সেইটো লিখিম, হ'লে। তো ষ্ট্ৰাকচাৰ মানে গঠন, তোমালোকে লিখি থ'ব পাৰা অসমীয়াত, তেতিয়াহে শব্দবিলাক মনত থাকিব, হ'লে। তো ইয়াৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব চোৱা, এই বাক্যবিলাকৰ গঠনটো কেনেকুৱা হয় চোৱা। প্ৰথমতে ই সদায় ভাৰ্বেৰে আৰম্ভ হয়। কিহেৰে আৰম্ভ হয়? ভাৰ্বেৰে আৰম্ভ হয়, ঠিক আছে। চোৱা, ভাৰ্বেৰে আৰম্ভ হোৱাৰ লগে লগে আমি জানো মেইন ভাৰ্বৰ পাঁচটা ফৰ্ম থাকে, হয়নে? ভি ওৱান, ভি টু, ভি থ্ৰী, ভি ফ'ৰ, ভি ফাইভ। এতিয়া ই সদায় ভি ওৱানেৰে আৰম্ভ হয়। কি হয়? ভি ওৱানেৰে আৰম্ভ হয়, বুজি পালা? কি হয়? ই সদায় ভাৰ্বেৰে আৰম্ভ হ'ব আৰু ভাৰ্বৰ ভি ওৱানেৰে আৰম্ভ হ'ব, অৰ্থাৎ প্ৰেজেণ্ট ফৰ্মেৰে আৰম্ভ হ'ব, হ'লনে? হ'ল। তাৰপিছত চোৱা, ভি ওৱানেৰে আৰম্ভ হয়, তাৰপিছত বাকী শব্দবিলাক আমি লিখিব লাগিব, আদাৰ ৱৰ্ড, বাকী শব্দবিলাক আমি লিখিব লাগিব যি যি আছে বাক্যটোত। প্ৰথমতে আমি ভাৰ্বটো লিখিব লাগিব, হ'লনে? এতিয়া তোমালোকে ভাবিব পাৰা যে চেণ্টেঞ্চ এটাতো ছাবজেক্টেৰে আৰম্ভ হ'ব লাগে, হয়নে? ছাবজেক্টেহে আৰম্ভ হয়, তো ইয়াতনো ভাৰ্বেৰে কিয় আৰম্ভ হ'ল, হ'লনে? তো সেইটো আমি উত্তৰটো অলপ পিছত আমি পাই যাম যেতিয়া আমি এই প্ৰশ্নখিনি কৰিম, ঠিক আছে। এতিয়া চোৱা, আমি প্ৰথম আমাক বাক্যটো দিছে, চেণ্টেঞ্চটো দিছে চোৱা, দৰ্জাখন বন্ধ কৰা, দৰ্জাখন বন্ধ কৰা। তো আমি প্ৰথমতে গম পালোঁ যে এই চেণ্টেঞ্চটোৱে অৰ্ডাৰ দিয়া বুজাইছে, হয়নে? অৰ্ডাৰ দিয়া বুজাইছে, আৰু যেতিয়াই অৰ্ডাৰ দিয়া বুজায় তেতিয়াই আমি গম পালোঁ এই চেণ্টেঞ্চটো ইম্পাৰেটিভ চেণ্টেঞ্চ, ইম্পাৰেটিভ চেণ্টেঞ্চ। তো ইম্পাৰেটিভ চেণ্টেঞ্চ বুলি গম পোৱাৰ লগে লগে আমাৰ মনত আহিব লাগিব যে সদায় আমি ভাৰ্বেৰে আৰম্ভ কৰিব লাগিব, ভাৰ্বৰ ভি ওৱান ফৰ্মে। তেতিয়াহ'লে আমি ভাৰ্বৰ ভি ওৱান ফৰ্মে আৰম্ভ কৰোঁ আহা। তো দৰ্জাখন বন্ধ কৰা, ইয়াত আমি ভাৰ্বটো বাছি উলিওৱা, ইয়াত ভাৰ্বটো কি? বন্ধ কৰা। যিবিলাক শব্দই কিবা এটা কৰা বা হোৱা বুজায়, তো সেইবিলাকে হৈছে ভাৰ্ব। তো ইয়াত কি কৰা বুজাইছে? বন্ধ কৰা বুজাইছে। তো ভাৰ্বটো হৈ গ'ল কি? বন্ধ কৰা, হ'লে, বন্ধ কৰা। এতিয়া বন্ধ কৰাৰ ইংৰাজী হৈ গ'ল শ্বাট, এছ এইচ ইউ টি, হ'লনে? শ্বাট, শ্বাট মানে হৈছে বন্ধ কৰা, হ'লে, হ'লনে? শ্বাট, আৰু শ্বাটৰ তিনিটা ফৰ্ম একেই, ভি ওৱান, ভি টু, ভি থ্ৰী, একেই হ'ল, শ্বাট, শ্বাট, শ্বাট। গতিকে আমি গম পালোঁ যে শ্বাট মানে বন্ধ কৰা আৰু ভি ওৱান ফৰ্মটো হ'ল শ্বাট, হ'লনে? তো আমি প্ৰথমতে লিখি ল'ম শ্বাট। তো আমি লিখিম যে এচ এইচ ইউ টি, হ'লনে? তো শ্বাট, হ'লনে? শ্বাট মানে বুজাই দিলে বন্ধ কৰা। এতিয়া দৰ্জাখন, তো দৰ্জাৰ ইংৰাজী কি? ডোৰ, হয়নে? দৰ্জাৰ ইংৰাজী ডোৰ আমি জানো, দৰ্জাৰ ইংৰাজী হৈ গ'ল ডোৰ, হ'লনে? ডোৰ। এতিয়া চোৱা, দৰ্জাখন বুলি কৈছে, হয়নে? আমি জানো দৰ্জাৰ ইংৰাজী ডোৰ লিখি দিলোঁ। এতিয়া চোৱা, দৰ্জাখন, অৰ্থাৎ খন শব্দটোৱে ইয়াত কি বুজাইছে আচলতে? ইয়াত দৰ্জাখন নিৰ্দিষ্ট কৰি দিয়াৰ কথা কৈছে, যে এখন নিৰ্দিষ্ট দৰ্জাৰ কথাহে কৈছে যিখন বন্ধ কৰিবলৈ কৈছে, হ'লনে? এতিয়া দৰ্জাখন বন্ধ কৰা বুলি ক'লে কাৰোবাৰ ঘৰত গৈ পেলাই দৰ্জা এখন বন্ধ কৰি থোৱা বুলি কোৱা নাই, হয়নে? তো ইয়াত যিজনে এই কথাষাৰ ক'ব যে দৰ্জাখন বন্ধ কৰা, যাক বন্ধ কৰিবলৈ ক'ব, এখন নিৰ্দিষ্ট দৰ্জাৰ কথাহে ক'ব, হয়নে? যে সেই দৰ্জাখন বন্ধ কৰা। তো ইয়াত সেইটো কাৰণে খন শব্দটো ব্যৱহাৰ হৈছে, আৰু নিৰ্দিষ্ট কৰি দিবৰ কাৰণে আমি সদায় ডি আৰ্টিকুল ব্যৱহাৰ কৰোঁ। কি ব্যৱহাৰ কৰোঁ? ডি আৰ্টিকুল ব্যৱহাৰ কৰোঁ। তো ডোৰৰ আগত আমি সদায় আৰ্টিকুলটো লিখি দিব লাগিব, সেইটো হৈ গ'ল ডি, টি এইচ ই, ঠিক আছে। তো শ্বাট দা ডোৰ, কি হ'লগৈ? শ্বাট দা ডোৰ, হ'লনে? এতিয়া এইটো ডি বুলি কয় নে দা বুলি কয়, সেইখিনি আমি আৰ্টিকুল পঢ়োঁতে পঢ়িম, ঠিক আছে, এতিয়া আলোচনা নকৰোঁ। তো চোৱা, আমি শ্বাট দা ডোৰ, কি হ'লগৈ? শ্বাট দা ডোৰ, অৰ্থাৎ দৰ্জাখন বন্ধ কৰা, বুজি পালা? প্ৰথমতে ভি ওৱান হ'ল দেখিলানে, তাৰপিছত আদাৰ ৱৰ্ড দা ডোৰ হৈ গ'ল। এইটোৱে হৈ গ'ল আমাৰ কি? দৰ্জাখন বন্ধ কৰাৰ ইংৰাজী, শ্বাট দা ডোৰ, হ'লনে? একেবাৰে সহজ, হয়নে? এতিয়া দুই নম্বৰটো চোৱা, তৎক্ষণাত তালৈ যোৱা, তৎক্ষণাত তালৈ যোৱা। আমি বাক্যটো দেখাৰ লগে লগে আমি মনত পেলাব লাগিব যে এইটো কি এটা? এইটো এটা অৰ্ডাৰ দিয়া বুজাইছে, আৰু অৰ্ডাৰ দিয়া বুজোৱাৰ লগে লগে আমি গম পালোঁ এইটো ইম্পাৰেটিভ চেণ্টেঞ্চ, হ'লনে? ইম্পাৰেটিভ চেণ্টেঞ্চ। এতিয়া ইম্পাৰেটিভ চেণ্টেঞ্চ বুলি গম পোৱাৰ লগে লগে আমি তাৰ ষ্ট্ৰাকচাৰটো, তাৰ গঠনটো আমি মনত পেলাব লাগিব। কিহেৰে আৰম্ভ হয়? সদায় ভাৰ্বেৰে আৰম্ভ হয়, ভাৰ্বৰ ভি ওৱান ফৰ্মে আৰম্ভ হয়। তো আমি এইটো এতিয়া লিখিবলৈ আৰম্ভ কৰিম। তো তৎক্ষণাত তালৈ যোৱা, ইয়াৰ পৰা আমি ভি ওৱানটো বাছি উলিওৱা, ভাৰ্বটো বাছি উলিওৱা। ইয়াত চোৱা, যোৱাটো এটা ভাৰ্ব হয়নে নহয়? যোৱাটো ভাৰ্ব, যোৱাৰ ইংৰাজী কি? গ' আমি জানো। তো ইয়াত আমি ভাৰ্বটো গম পাই গ'লোঁ কি? গ'।
আৰু গো ৱেণ্ট গান হয় হয়নে তো গোৰ ভি ওৱান ফৰ্মটো গোৱে হয় হয়নে তো যোৱাৰ ভি ওৱান ফৰ্মটো হ'ল গো তো আমি লিখিম কি গো গো ভি ওৱানটো লিখিলোঁ হ'লনে যোৱা এতিয়া কলৈ যোৱা তালৈ যোৱা তালৈ ইংৰাজী হ'ল ডেয়াৰ ঠিক আছে গো ডেয়াৰ টি এইচ ই আৰ ই গো ডেয়াৰ তাৰপিছত আমি লিখিব লাগিব তৎক্ষণাত তৎক্ষণাতটো আমি লাষ্টত লিখিম ঠিক আছে তো তৎক্ষণাতৰ ইংৰাজী হৈছে আমি লিখিব পাৰোঁ এট ওৱান্স এট ও এন চি ই তো এট ওৱান্স মানে আমি ইয়াত তৎক্ষণাত বুজাইছোঁ ঠিক আছে তো গো ডেয়াৰ তালৈ যোৱা এট ওৱান্স এট ওৱান্স তৎক্ষণাত তো তৎক্ষণাত তালৈ যোৱা ই কি বুজা লাগে তৎক্ষণাত তালৈ যোৱা অৰ্থাৎ চোৱা ইয়াৰ ইংৰাজীটো হৈ গ'ল এইটো দেখিছা না ভি ওৱানেৰে আৰম্ভ হৈছে হ'লনে এতিয়া চোৱা তাৰপিছতো মোক এগিলাচ পানী দিয়া হ'লনে এইটো কি আছিলে আমাৰ ৰিকুৱেষ্ট হয়নে তো আমি গম পাই গ'লোঁ এইটো কি ইম্পাৰেটিভ চেণ্টেঞ্চ হ'লনে ইম্পাৰেটিভ চেণ্টেঞ্চ এতিয়া ইম্পাৰেটিভ হোৱাৰ লগে লগে আমি প্ৰথমতে কিহে আৰম্ভ কৰিব লাগিব ভি ওৱান তো ইয়াত ভি ওৱানটো কি ভাৰ্বটো কি ইয়াত চোৱা এই দিয়া দিয়াটো হৈছে ইয়াত ভাৰ্ব কিবা এটা কৰা বুজাইছে দিয়া মানে কি কিবা এটা দিব লাগিব আমি কিবা এটা কাম কৰিব লাগিব পানীগিলাচ দিয়া কিবা এটা কৰা বুজাইছে তো এইটো হৈ গ'ল কি ভাৰ্ব হ'লনে তো ভাৰ্ব আমি গম পাই গ'লোঁ দিয়া আৰু দিয়াৰ ইংৰাজী হৈছে আমাৰ গিভ গিভ মানে দিয়া তো আমি কিহে আৰম্ভ কৰিম গিভ জি আই ভি ই হ'লনে জি আই ভি তো আমি ভি ওৱানটো লিখি ল'লোঁ দিয়া ইংৰাজী লিখি ল'লোঁ গিভ এতিয়া গিভ কাক দিবলৈ কৈছে মোক হয়নে গিভ মি হ'ব গিভ মি গিভ মি মোক দিয়া কি এগিলাচ পানী এ এগিলাচ পানী আমি ইংৰাজী লিখিম এ গ্লাছ অব ৱাটাৰ ঠিক আছে এ গ্লাছ অব ৱাটাৰ গিভ মি এ গ্লাছ অব ৱাটাৰ ঠিক আছে তো চোৱা মোক এগিলাচ পানী দিয়াৰ ইংৰাজী হ'বগৈ কি গিভ মি এ গ্লাছ অফ ৱাটাৰ গিভ মি মোক দিয়া কি এগিলাচ পানী এ গ্লাছ অফ ৱাটাৰ এগিলাচ পানীৰ ইংৰাজী আমি এ গ্লাছ অফ ৱাটাৰ লিখিম ঠিক আছে এইবিলাক আমি লাহে লাহে ভালকৈ বুজি পাম হ'লনে তো গিভ মি এ গ্লাছ অফ ৱাটাৰ এতিয়া মুঠতে তোমালোকে চোৱা যে আমি ভি ওৱানেৰে আৰম্ভ কৰিব লাগে সেইটোৱে আমি বুজি পালেই হ'ল ঠিক আছে এতিয়া এইটো মই অলপ পিছত লিখিম ঠিক আছে এতিয়া এই বাক্যকেইটালৈ মন কৰা চোৱা প্ৰথম বাক্যটো শ্বাট দ্য ড'ৰ দৰ্জাখন বন্ধ কৰা অৰ্থাৎ ধৰা এইখিনি দুজন মানুহ আছে ঠিক আছে তো এজন হৈ গ'ল আমাৰ এজন মানুহ এজন হৈ গ'ল আমাৰ এজন মানুহ ঠিক আছে নাক দীঘল মানুহ আৰু এইখিনিত এজন আছে ধৰা আমাৰ নাক দীঘল মানুহ আন এজন তো এজন হৈ গ'ল আমাৰ আন এজন মানুহ হ'লে এই দুজন ধৰা মানুহ আছে ঠিক আছে ধৰি লোৱা দুজন মানুহ বুলি ধৰি লোৱা ঠিক আছে তো চোৱা এই মানুহজনক অৰ্ডাৰ দিব অৰ্ডাৰ দিব ক'ব যে শ্বাট দ্য ড'ৰ দৰ্জাখন বন্ধ কৰা দৰ্জাখন বন্ধ কৰা এতিয়া চ' তেওঁ দৰ্জাখন বন্ধ কৰা অৰ্থাৎ কাক কৈছে যে তুমি দৰ্জাখন বন্ধ কৰা এই মানুহজনক কৈছে যে তুমি দৰ্জাখন বন্ধ কৰা আচলতে কি ক'ব লাগে তেওঁ তেওঁ তুমিটো আচলতে ক'ব লাগে কিন্তু নকয় হয়নে আমি নকওঁ হয়নে তো তুমি দৰ্জাখন বন্ধ কৰা হয়নে কাৰণ এজনে মানুহ আছে তেওঁক ক'ব যে তুমি দৰ্জাখন বন্ধ কৰা অৰ্থাৎ তুমিটো আমি নকওঁ কিন্তু তুমিটো আচলতে ইয়াত লুকাই থাকে হয়নে তো ইয়াত চোৱা শ্বাট দ্য ড'ৰৰ আগত আচলতে আমি তুমি মানে কি ইউ হয়নে তো ইউটো আমি আচলতে লিখিব পাৰোঁ তো ইউ শ্বাট দ্য ড'ৰ আচলতে ইয়াত কাক কোৱা হৈছে তোমাক কোৱা হৈছে এই মানুহজনক কৈছে যে তুমি দৰ্জাখন বন্ধ কৰা অৰ্থাৎ ইয়াত ইউটো আমি লুকাই আছে হ'লনে ইউটো লুকাই আছে আৰু চোৱা ইয়াত ছাবজেক্টটো হ'ল ইউ চোৱা কাৰণ দৰ্জা বন্ধ কৰা কামটো কোনে কৰিব ইউৱে কৰিব তুমি কৰিবা হয়নে তুমি দৰ্জাখন বন্ধ কৰা অৰ্থাৎ এই মানুহজনে কৰিব তো ছাবজেক্টটো হৈ গ'ল ইয়াত ইউ হ'লনে তুমি দৰ্জাখন বন্ধ কৰাত ছাবজেক্টটো হৈ গ'ল ইউ তো এইটো হৈ গ'ল আমাৰ ছাবজেক্ট হ'লনে ইউটো হৈ গ'ল আমাৰ ছাবজেক্ট ঠিক আছে তো দ্বিতীয় বাক্যটোলৈ মন কৰা গো দেয়াৰ এট ওৱান্স তৎক্ষণাত তালৈ যোৱা ধৰা দুজন মানুহ ৰৈ আছে এজন মানুহে এজন মানুহক কৈছে যে তৎক্ষণাত তালৈ যোৱা তো ইয়াতো চোৱা আমি তুমি এটা লুকাই থাকে অৰ্থাৎ মানুহজনে কৈছে যে তুমি তৎক্ষণাত তালৈ যোৱা হয়নে নহয় তুমি তৎক্ষণাত তালৈ যোৱা অৰ্থাৎ তুমি মানে ইংৰাজী ইউ ইউ গো দেয়াৰ এট ওৱান্স ইউ গো দেয়াৰ এট ওৱান্স তৎক্ষণাত তালৈ যোৱা তাৰ আচল অৰ্থটো হ'ল যে তুমি তৎক্ষণাত তালৈ যোৱা বুজি পাইছা তুমি তৎক্ষণাত তালৈ যোৱা কিন্তু ইয়াতো আমি এই তুমিটো নকওঁ ইয়াতো আমি এই তুমিটো নকওঁ তো তুমিৰ ঠাইত ইউ হয়নে নহয় তো ইয়াতো ছাবজেক্টটো হৈ গ'ল ইউ তালৈ যোৱা কামটো কোনে কৰিব তুমি কৰিবা
এজনে কৰিব তো এজনকে তুমি বুলি কৈছে গতিকে এটো ইয়াত হৈ গল সাবজেক্ট টু ইউ হলে ঠিক তেনেকে মুক এগিলাস পানী দিয়া রিকুয়েস্ট কৰিছে অনুৰোধ কৰিছে ধৰা এই মানুহজনক কৈছে যে মুক এগিলাস পানী দিয়া আসলতে কি কৈছে যে তুমি মুক এগিলাস পানী দিয়া হয়নে আসলতে কৈছে যে তুমি মুক এগিলাস পানী দিয়া তুমি হয়নে তো ইয়াতো হৈ গল তুমি এটা লুকাই আছে তো তুমি মুক এগিলাস পানী দিয়া হলে তো ইয়াতো চোৱা ইউটো লুকাই আছে আসলতে ইউ গিভ মি এ গ্লাছ অফ ওয়াটাৰ তুমি এগিলাস মুক পানী দিয়া অর্থাৎ এই ইম্পারেটিভ সেন্টেন্স বিলাকত ইম্পারেটিভ সেন্টেন্স বিলাকত এই সাবজেক্ট হিসাবে ইউ থাকে দেখিছানে প্রত্যেক ক্ষেত্রতে সাবজেক্ট হয়েছে ইউ আর এই সাবজেক্টটো আমি নিলিখো এই সাবজেক্টটো আমি নিলিখো কিন্তু আসলতে এইবিলাকত সাবজেক্ট থাকে তো সাবজেক্ট প্লাস ভি ওয়ান প্লাস আদার ওয়ার্ড হয় আর সাবজেক্টটো সদায় কি হয় ইউ হয় আর এইটো আমি সেইটো কাৰণে নিলিখো বুঝছানে অর্থাৎ প্রকৃততে হয়গে কি ইউ এটা থাকে আগত ইউ এটা থাকে ইউটো সাবজেক্ট হিসাবে থাকে তারপর ভি ওয়ান থাকে তারপর আদার ওয়ার্ড থাকে কিন্তু আমি এই ইউটো নিলিখো তো বুঝি পাইছা সো প্রত্যেক ক্ষেত্রতে ইউ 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 আসলে দেখিছানে প্রত্যেক ক্ষেত্রতে ইউ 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 আছে কিন্তু আমি সেই ইউটো নিলিখো কারণ ইউটো লিখারও দরকার নাই বুঝি পাইছা তো প্রত্যেক ক্ষেত্রতে এই তুমিটো লুকাই থাকে ঠিক আছে তেতিয়াহলে তোমালোকে এখিনি এতিয়ালৈকে লিখি লওয়া এই ইউ এখিনি লিখিব নালাগে এখিনি মই লিখাই দিম ঠিক আছে এইখিনি লিখি লওয়া আর এই তুমিটো মই মোহাই দিছো কারণ আমাক এই তুমিটো নালাগে হয়নে আমি এটো নকও আর আমার এটো লিখার দরকারও নাই ঠিক আছে লিখিলে ভুল হব ঠিক আছে নিলিখিবা মাত্র বস্তুটো বুঝাইহে দিছো তো শাট ডাউন দা ডোর গো দেয়ার এট ওয়ান্স গিভ মি এ গ্লাস অফ ওয়াটার এইখিনিলৈকে লিখি লওয়া এতিয়া তার তলত তোমালোকে লিখি লবা যে এইবিলাক সেন্টেন্সত সাবজেক্ট হিসাবে ইউ লুকাই থাকে ঠিক আছে ইউটো আমি কমার ভিতর দিছো ইউ লুকাই থাকে যেনে ইউ শাট দা ডোর ইউ গো দেয়ার এট ওয়ান্স ইউ গিভ মি এ গ্লাস অফ ওয়াটার ঠিক আছে ইউটো আমি কথিত ভাষাত কব পাৰো যেতিয়া আমি ইংরাজি কম কলে আমি ইউটো কলেও ভুল নহয় কিন্তু লিখোতে আমি ইউটো লিখিব নালাগিব ঠিক এতিয়া চোৱা মই কি লিখিলো যে অনুরোধ করা বুঝাবলৈ কেতিয়াবা সেন্টেন্সৰ প্রথমতে প্লিজ কাইন্ডলি এইটো কমা ঠিক আছে প্লিজ কমা কাইন্ডলি ব্যৱহাৰ কৰা হয় যেনে চোৱা চোৱা মোক এগিলাচ পানী দিয়া তো ইয়াৰ ইংৰাজীটো কি পাইছিলোঁ আমি গিভ মি এ গ্লাছ অফ ৱাটাৰ হয়নে গিভ মি এ গ্লাছ অফ ৱাটাৰ এতিয়া মই গিভ মি এ গ্লাছ অফ ৱাটাৰ অৰ্থাৎ মই মোক এগিলাচ পানী দিয়া বুলি নকৈ অনুগ্ৰহ কৰি মোক এগিলাচ পানী দিয়া বুলিও ক'ব পাৰোঁ হয়নে তো চোৱা আমি কেনেকৈ লিখিম ইয়াৰ আগত যদি আমি প্লিজ লিখি দিওঁ চোৱা প্লিজ বাকিখিনি একেই চোৱা প্লিজ গিভ মি এ গ্লাছ অফ ৱাটাৰ তো এই প্লিজটোৱে কি বুজাব অনুগ্ৰহ কৰি বুজাব অনুগ্ৰহ কৰি মোক এগিলাচ পানী দিয়া বুজি পাইছা আমি ইম্পাৰেটিভ চেণ্টেন্স এটা আমি এনেকৈ নকৈ তাৰ আগত আমি অনুগ্ৰহ কৰা বুজাবলৈ প্লিজ শব্দটো ব্যৱহাৰ কৰিব পাৰোঁ ঠিক তেনেকৈ তোমাৰ বন্ধুজনক ধৰা কলমটো খুজিব লৈছা যে গিভ মি ইয়'ৰ পেন তোমাৰ কলমটো মোক দিয়া তো আমি তেনেকৈ নকৈ আমি ক'ব পাৰোঁ যে প্লিজ গিভ মি ইয়'ৰ পেন অনুগ্ৰহ কৰি তোমাৰ কলমটো মোক দিয়া অৰ্থাৎ আমি অনুগ্ৰহ কৰি এই শব্দটোৰ কাৰণে আমি কি লিখিম প্লিজ লিখিম ঠিক আছে তো এইখিনি আমি যেতিয়া বাক্যবিলাক বনাম ইয়াৰ পিছত যেতিয়া আমি শিকি শিকি গৈ থাকিম তেতিয়া আমি এইবিলাকৰ ব্যৱহাৰ আৰু পাম ঠিক আছে এতিয়া চোৱা আৰু আমি আৰু এটা ইয়াত আমি লিখিছোঁ যে উপদেশ দিবলৈ কিছুমান চেণ্টেন্সত ঠিক আছে এইটো চেণ্টেন্সত সদায় অৰ্থাৎ সদায় মানে অলৱেজ এ এল ডাব্লিউ এ ৱাই এছ ঠিক আছে অলৱেজ অলৱেজ ৱৰ্ডটো ব্যৱহাৰ কৰা হয় কি কৈছোঁ যে কিছুমান ইম্পাৰেটিভ চেণ্টেন্সত আমি পাম য'ত আমি সদায় শব্দটো ব্যৱহাৰ কৰিম যেনে চোৱা সদায় সঁচা কথা ক'বা সদায় সঁচা কথা ক'বা এইটো এটা উপদেশ দিছে হয়নে এইটো এটা উপদেশমূলক বাক্য হয়নে নহয় যে কাৰোবাক আমি যদি কওঁ যে সদায় সঁচা কথা ক'বা অৰ্থাৎ যাক ক'ম আমি তেওঁক উপদেশ দিছোঁ হয়নে যে আমি সদায় সঁচা কথা ক'ব লাগে হ'লনে এতিয়া এই বাক্যটোত চোৱা এই সদায় শব্দটো ব্যৱহাৰ কৰিছোঁ দেখিছানে এই যদি সদায় শব্দটো আমি ব্যৱহাৰ নকৰোঁ চোৱা সঁচা কথা ক'বা সঁচা কথা ক'বা তো এইটো হৈ গ'ল আমাৰ কি উপদেশ দিছোঁ তো উপদেশ দিয়াৰ লগে লগে আমি গম পালোঁ এইটো ইম্পাৰেটিভ চেণ্টেন্স তো ইম্পাৰেটিভ চেণ্টেন্সটো আমাৰ কেনেকৈ বনাম এইটো ইম্পাৰেটিভ চেণ্টেন্স কেনেকৈ গঠন হয় ভি ওৱান প্লাছ আদাৰ ৱৰ্ড হয়নে ভি ওৱান প্লাছ আদাৰ ৱৰ্ড ব্যৱহাৰ কৰিব লাগিব এতিয়া আমি চোৱা আমি কি বিচাৰিব লাগিব প্ৰথমতে ভাৰ্বটো বিচাৰি উলিয়াব লাগিব হয়নে আমি ইয়াৰ ইংৰাজী বনাবলৈ ভাৰ্বটো বিচাৰি উলিয়াম তো ভাৰ্বটো হৈ গ'ল ইয়াত চোৱা কোৱা কোৱা কিবা এটা কোৱা হয়নে এই ক'বা এইটোৱে হৈছে ইয়াৰ ভাৰ্বটো বুজি পাইছা কিবা এটা কোৱা মানে কি ধৰা কোনোবাই কাৰোবাক কিবা এটা কৈ আছে
तो तुम जो गई सोधागे कि कथा कै आसे धरा कै आसे तो कै थका अर्थात क्या क्या तो कि भार्ब ठीक है। तो भार्बर लिस्ट ये कारण मन रखे कैसो जाते तुम लोग खेली मिली नालागे भार्बर लिस्ट क्या भार्ब तो पाये जाबा तार पिछत तुम भाविबोय नालागे एतु भार्ब होय ने नहय जेहेतु लिस्ट थाकिबोय होय ने तो हेतु कारणे भार्बर लिस्ट मन रखा ठीक है। तो इयात कि होल तेते होले भार्ब तो कि इयात क्या क्या ठीक है क्या भार्बर पर कबा ओलाइसे होय ने तो सुवा क्या भार्बक आमी क्या भार्बर आमी बहुत केटा इंग्रजी पाम स्पीक मानेओ क्या टेल मानेओ क्या आमी बहुत कईटा इंगराजी पाम एतिया सदा सचा कथा कबा बुली जेतिया कब तात कुआ भार्ब तो सदा आमी व्यवहार करिम स्पीक ठीक आछे स्पीक एस पी इ ए के स्पीक ठीक आछे आमी कि सचा कथा कबा बुली जेतिया आमी पाम तात आमी कि भार्ब व्यवहार करिम कुआ बुझा बोले स्पीक व्यवहार करिम ठीक आछे। तो सो आमी प्रथमते लिखिब लागबो भि ओवान तो भि ओवान तो आमी पाए गलु स्पीक एस पी इ ए के स्पीक होने एतिया कबा स्पीक माने बुझाले कबा कि कबा खसा कथा तो खसा कथा बुझा बोले आमी लिखिम दा ट्रुथ टी आर यू टी एच ठीक आसे तो कि लिखिम आमी स्पीक दा ट्रुथ माने खसा कथा कबा होले खसा कथा कबा होल एतिया एतिया आमी सवा साधारणते आमी खसा कथा कोआर अगत आमी कओ जे हदाय खसा कथा कबा माने सदा शब्द तो आम व्यवहार करूँ सदा तो ये सदा तो कारण आम सेन्टेन्स आगत लिख लगे अलवेज ठीक है। तो अलवेज ए एल डब्ल्यू ए वाई एस तो अलवेज यू स्मल लेटार हो जावेज स्पीक द ट्रुथ अलवेज स्पीक द ट्रुथ अर्थात सदा सचा कथा कबार इंगराजी की अलवेज स्पीक द ट्रुथ बुझी पाला भि ओवान आरम्भ होने मात्र इतना कि सदा थार्ड आम अलवेज तो लिखी दी हमने ठीक है। तो यू लिखी ला ठीक तैने चुना सदा डांगरक श्रद्धा करा तो यू आम गम पा लगे ये कि इम्पारेटिव सेन्टेन्स हमने इतना चुना ये आम के बनम प्रथम भि ओवान तो बाचि उलिया लगे भि ओवान तो भि ओवान इत की हम भार्ब कौन तो इतना श्रद्धा करा कि कैसे श्रद्धा करा ये वर्डटे आम क्या करा बुझा से होने कि कैसे श्रद्धा तो श्रद्धा करार इंगराजी से रेसपेक्ट ठीक है। प्रथम रेसपेक्ट लिखीम रेसपेक्ट आर इ एस पी इ सी टी तो रेसपेक्ट हमें रेसपेक्ट माना श्रद्धा कर बुझा ठीक है। तार पास डांगरक डांगरक इंगराजी से रेसपेक्ट द एल्डार्स हम ठीक है रेसपेक्ट द एल्डार्स इ एल डि आर एस तो रेसपेक्ट द एल्डार्स हमें भि ओवान आम प्रथम लिखिल तो श्रद्धा कर बुझाले रेसपेक्टे तार पास कक श्रद्धा करा डांगरक द एल्डार्स हमें इतना चुना जीतु इतना सदा वर्ड तो आसे देखिसेने सदा आसे तो आम सदा वर्ड तो कत लिखी दी लगे प्रथम तो अलवेज तो कि हमगे तलवेज अलवेज रेसपेक्ट द ओल्डार्स बुझी पाला धरव पारिशा ये सदा तो नाथकिले चुना डांगरक श्रद्धा कर बुझा से तो ये हो गल इम्पारेटिव सेन्टेन्स इम्पारेटिव सेन्टेन्स एट सदा भि ओवान आरम्भ है तो आम इार भार्ब तो विचार उलिया लगे तो भार्ब तो हो गल श्रद्धा करा तो श्रद्धा करा भार्ब तो इंग्लिश तो आम रेसपेक्ट आर इ एस पी सी टी तो रेसपेक्ट तो सीटों कारण प्रथम रेसपेक्ट लिखिल भि ओवान तार पास श्रद्धा करा कक डांगरक द एल्डार्स हमने तार पिछत चुना जीतु सदा वर्ड तो आसे सदा वर्ड तो आम प्रथम लिखी दिले हल तो आम इंगराजी तो हलगे अलवेज रेसपेक्ट द एल्डार्स हमने ये चेप्टारटर सकोबूर भिडिओ पाई तुम लोग प्ले स्टोर ज्ञान पांडा एप तो डाउनलोड कर ला ज्ञान पांडा एप तो डाउनलोड कर ले चेप्टार सकोबूर भिडिओ पार उपरी क्या जो तुम लोग सुधारा चेप्टारटर जड़ित क्या जो सुधारा सीखी तुम लोग पारा गति के प्ले स्टोर गई ज्ञान पांडा एप तो डाउनलोड कर ला थैंक यू।